রাস মহোৎসবৰ পূৰ্বে মাজুলীত ৰাস কমিটিসমূহলৈ আৰ্থিক অনুদান প্ৰতিখন জীৱন্ত ৰাস কমিটিলৈ মুঠ 75,000 টকাকৈ অনুদান ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে। আজি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই মাজুলীত উপস্থিত হৈ প্ৰদান কৰিলে অনুদান। পৰহিৰ পৰা ৰাস মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা সিদ্ধান্ত লৈছিলে যে অসমৰ প্ৰতিখন ৰাসলৈকে 25,000 টকাকৈ আৰ্থিক অনুদান দিয়া। তাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা নিৰ্দেশনা আছিল যে মাজুলীৰ সকলো ৰাসলৈকে অতিৰিক্ত পৰ্যটন বিভাগৰ ফালৰ পৰা 50,000 টকাকৈ দিব লাগে। আজি আমি পৰ্যটন বিভাগৰ 50,000 টকা আৰু সাংস্কৃতিক নগৰ 25,000 টকাকৈ মুঠ 75,000 টকাকৈ প্ৰতিখন ৰাস মাজুলীৰ 65খন ৰাসলৈকে আমি ইয়াত চেক বিতৰণ কৰিলোঁ। এই 75,000 টকা আৰ্থিক অনুদানে ইয়াত থকা প্ৰতিটো ৰাস সমিতিকে কিছু পৰিমাণে সকাহ দিব আৰু সুন্দৰভাৱে ৰাসসমূহ উদযাপন কৰাত সহায়ক হ'ব। চৰকাৰৰ অনুদান লাভ কৰি উৎফুল্লিত ৰাস কমিটিসমূহ সত্ৰাধিকাৰৰ পৰা ৰাইজলৈ সকলোৱে কৃতজ্ঞতা জনালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে অসমৰ অন্যান্য ৰাসোৎসৱত 25,000 দিয়াৰ লগতে আমাকো 25,000 দিছে, তাৰ উপৰিও পৰ্যটন বিভাগৰ পৰা 50,000, সৰ্বমুঠ 75,000 টকা দি মাজুলীৰ ৰাসসমূহ উজ্জ্বল কৰাৰ উদ্দেশ্যে মাজুলীৰ সত্ৰ অনুষ্ঠান অন্যান্য ৰংগমঞ্চবিলাকৰ কাৰ্যক্ৰমণিকা উজ্জ্বল কৰাৰ উদ্দেশ্যে এই মহান অনুষ্ঠান বৰ্তি থকাৰ উদ্দেশ্যে যি মহানুভৱতা দেখুৱালে তাৰ বাবে তেখেতক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মুখ্যমন্ত্ৰীয়ে আমাৰ মাজুলীৰ ৰাস সকলো মঞ্চতে 65টা মঞ্চত 75,000 টকা দিছে, গতিকে এইটো এটা আদৰণীয় কাম কৰিছে তেখেতে। আমাৰ কমিটিসমূহে এতিয়া বহুত উৎসাহ পাব ৰাস উৎসৱৰ এই কৰ্ম কৰিবৰ বাবে, প্ৰেৰণা পাইছে শিল্পীসকলে আৰু কমিটি সকলো সদস্য কলা কৌশলী সকলোৱে এটা প্ৰেৰণা পাইছে, গতিকে আমি ধন্যবাদ জনাইছোঁ মুখ্যমন্ত্ৰী মহোদয়ক। এবাৰ অতি আনন্দৰ কথা যে অসমৰ মুখ্যমন্ত্ৰী আৰু পৰ্যটন বিভাগৰ যুটীয়াভাৱে আমাৰ মাজুলীৰ ৰাসসমূহক এক বিশেষ মৰ্যাদা দিছে। অসমৰ অন্যান্য ঠাইতকৈ মাজুলীক 75,000 প্ৰতিটো ৰাস মঞ্চক দিয়া, এইটো কাৰণে আমাৰ এটা মাজুলীৰ সাংস্কৃতিক দিশটোৰ প্ৰতি অসম চৰকাৰৰ যি দায়বদ্ধতা সেইটো আমি অনুভৱ কৰিছোঁ আৰু তেখেতসকলক আমি কৃতজ্ঞতা জনাইছোঁ, ধন্যবাদ জনাইছোঁ আৰু সকলোকে মাজুলীৰ ৰাস চাবলৈ আমি অনুৰোধ জনাইছোঁ, যাতে আমাৰ ৰাস তিনিদিনীয়া চাৰিদিনীয়া ৰাসোৎসৱত তেখেতসকলৰ পৰা আমি সঁহাৰি পাওঁ।